নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো আপোনালোকক মোৰ ইউটিউব চেনেলটোলৈ আজি ফটোশ্বপৰ বিষয়ে শিকিম আৰু ইয়াতে গৈ প্ৰগ্ৰামছত ফটোশ্বপ ফটোশ্বপটো এতিয়া ওপেন কৰি লোৱাৰ পিছত কি হ'ব আমি নতুনকৈ ফটো এখন এড কৰিব পৰা ফাইলৰ পৰা ওপেন কৰিবগৈ আমি যিকোনো ফল্ডাৰৰ পৰা নতুনকৈ ফটো আমি এখন ল'ব পাৰো নহলে আমি এখন নতুন ফটো ইয়াতে আগৰ পৰা কিছুমান সাইজ দিয়া থাকে ইয়াৰ যিকোনো এখন আমি লৈ ল'ব পাৰো আৰু আমি 720 পিক্সেলৰ এটো সাইজটো লৈ ল'ম এখন লৈ আমি যেনেকুৱা লাগে আমি ইয়াতে যদি কিবা লিখিব লাগে আমি লিখিব পাৰো ফন্টটো আমি ইয়াতে ক্লিক কৰি আমি চেঞ্জ কৰিব পাৰো এই ফন্টটো ইয়াত সিলেক্ট হৈ থাকিব লাগিব তেতিয়া ইয়াতে ফন্টটো চেঞ্জ হ'ব पण মোৰ নামটো যদি মই লিখো এটা সিলেক্ট কৰি লৈ ফন্টটো ইয়াৰ পৰা ফন্ট এটা লৈ ল'ব লাগিব এইটো এটা লেয়াৰ হৈ গ'ল আৰু ইয়াতে ব্যাকগ্ৰাউণ্ডটো হোৱাইট আছে আৰু এইটো এটা লেয়াৰ হিচাপে আহি গ'ল এতিয়া আমাৰ ইয়াতে মেইন কালাৰ এটো ৰেড সিলেক্ট হৈ আছে ব্যাকগ্ৰাউণ্ডত আমাৰ কালাৰ ব্লু সিলেক্ট হৈ আছে ফটোশ্বপত এখন আমি ফাইলছত গৈ সেভ এজ কৰি ডেস্কটপত আমি ফটোশ্বপৰ প্ৰজেক্ট হিচাপে সেভ কৰিব পাৰো নতুবা জেপিইজি নতুবা পিএনজি এনেকুৱা আমাৰ যেটো সচৰাচৰ চলা যেটো ফৰমেট হয় এটো জেপিইজি হয় জেপিইজি জেপিইজি নহলে পিএনজি আৰু টিআইএফ এনেকুৱা একটা ফৰমেটত সেভ কৰা হয় আমি জেপিইজিত সেভ কৰি নেক্সট আবার এই ফটোখন আমি সেভ কৰি দিলো এতিয়া এই ফটোখন আমি ৰিসাইজ কৰিব পাৰো এডিটত গৈ সাইজত গৈ আমি ইয়াত সাইজটো কম বেছি পাৰো 50 কৰিলে সেই অনুপাতে উইডথটো কমালে হাইটটো কমি যাব যেটো এটো সিলেক্ট কৰা আছিল এতিয়া লিংক নাই আমি 50 কৰিলে এটো এনেকৈ থাকি যাব এনেকুৱা হৈ যাব আৰু আমাক যদি ৰিলেটিভ সাইজ লাগে তেতিয়া হলে আমি ইয়াতে 500 কৰিলে এটো 40 থাকিব এটো গুছাই আমি এনেকৈ সাইজটো লৈ ল'ব পাৰো আৰু এখন আমি নতুনকৈ ডেস্কটপত সেভ কৰি দিব পাৰো এতিয়া
একেটা ফটোই আমি দুটা সাইজত সেভ কৰিলো ফটোশ্বপৰ কিছুমান বস্তু এডজাষ্টমেন্ট কৰিব পাৰি আৰু ক্ৰপ কৰিব পাৰি এই টুলটো বিশেষকৈ ইউজ হয় এখিনিত আমি এনেকৈ এইটো ক্লিক কৰি টানি আমি এন্টাৰ মাৰি দিলে ক্ৰপ হৈ যাব এখিনি যদি ক্ৰপ কৰিব বিচাৰো এন্টাৰ মাৰি দিলে ক্ৰপ হৈ যাব আৰু যদি আমাৰ কিবা স্পেসিফিক সাইজ দিয়া আছে 500 into 500 হ'ব লাগে তো হেতু সাইজত ক্ৰপ টুলটো কৰিব আৰু এটা বৰ্গাকৃতিৰ ফটো আমি ক্ৰপ হিচাপে পাই গলো আমি যদি নতুনকৈ চেক কৰো তো আমি চেভ কৰিব পাৰো আৰু আমাৰ এটা ফটো আহি গল ফটোশ্বপৰ এই গোটেই টুলখিনি ব্যৱহাৰ কৰি আমি বিভিন্ন ধৰণৰ কাম কৰিব পাৰো আমাক পাসপোৰ্ট সাইজ ফটো লাগিলে আমি এই ক্ৰপ টুলটো ইউজ কৰি উইডাৰ এটো যেতিয়া আমি ক্লিক কৰিম ইয়াতে উইডাৰ হাইটটো দেখুৱাব আমি ইয়াতে আমাৰ যি আমাৰ ৰিকোয়াৰ্ড ভ্যালু সেই ভ্যালুটো দি আমি ক্ৰপ কৰিব পাৰো ক্ৰপ কৰিলে এখিনকি ডাঙৰ নহয় আমি টানি ডাঙৰ কৰিলে গোটেইটো ডাঙৰ হ'ব এটা আৰ্ম ইয়াৰ ডাঙৰ নহয় ই ডাঙৰ হলে গোটেইটো ডাঙৰ হ'ব তেনেকুৱাকৈ আমি সাইজটো মিলাই ল'ব পাৰো এইটো ক্ৰপ টুলটো ডল ক্ৰপ কৰি দিলে আমি যদি ক্ৰপটো সিলেক্ট হৈ থাকে ইয়াতে উইডাৰ হাইটটো দেখাব আমি ইয়াত এটো এডজাস্ট কৰিব পাৰো আৰু বেলেগ আমি টুল ক্লিক কৰাৰ লগে লগে এই উইডাৰ হাইট বাটনটো ইয়াৰ পৰা গুচি যাব এতিয়া ফাইল নিউ আমি কৰিলে ইয়াতে সাইজ আমি দিব পাৰো যে আমি নতুন এখন ডকুমেন্ট নতুন কেনভাস এখন আমি লব পাৰো তাৰ পিছত আমি সেভ কৰিলে ডাইৰেক্ট সেভ হৈ যাব সেভ এস কৰিলে আমি আগৰ ভিডিও আগৰ যেটো ফাইল থাকে সেই ফাইলটোতে আমি সেভ কৰিব পাৰো বা নতুনকৈ নাম এটা দি সেভ কৰিব পাৰো আৰু ক্ৰপ টুলটোৰে আমি এখন ফটো আমাৰ যেটো ৰিকোয়াৰ্ড সাইজ সেই সাইজটো আমি ক্ৰপ কৰিব পাৰো আশা কৰো আপোনালোকে ফটোশ্বপৰ এই আৰম্ভণি ভিডিওটো চাই ভাল পাইছে যদি ভাল পাইছে তেতিয়াহলে আপোনালোকে ভিডিওটো লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব